হাই এভরিওয়ান, মাই নিজ কিচেনৰ আন এটি ব্লগলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। এতিয়া ৰাতিপুৱা 10:30 হৈ গ'ল আৰু মই গা পা ধুই ৰেডি এতিয়া অকণমান আগফালে ৰ'দ ল'বলৈ আহিছোঁ। আজি বহুত দিনৰ মই ৰ'দ দিছে, বহুত দিন এইকেইদিন বৰষুণে দি আছিলে, বৰষুণে আমুৱাই গৈছিলেগৈ। আৰু ব্ৰেকফাষ্টো কৰা হ'ল, ইছুকো খুৱাই মেলি শুৱাই দিলোঁ। আৰু আজি মই চুলি ঠানিলোঁ জবাব ফুলৰ পাত, বহুত ভাল লাগিছে। চুলি একেবাৰে চিল্কি চিল্কি লাগি আছেগৈ, এটলিষ্ট 3-4 দিনলৈকে এনেকৈয়ে থাকিবগৈ। আপোনালোকেও কেতিয়াবা ইউজ কৰি চাবচোন, চুলিৰ কাৰণে বহুতেই ভাল হয়। ফ্লাৱাৰ ফুলবোৰ আপোনালোকে ইউজ কৰিব পাৰে, কিন্তু মই সাধাৰণতে পাতবোৰ বেছি ভাল পাওঁ লগাই। অকল পিচি পেলাই লগাই থ'লেই হ'ল, বেলেগ একো মিক্স কৰিব নালাগে। আৰু ৰেচিপিটোলৈ আহোঁ, আজি ৰেচিপিটো হৈছে ডাক ড্ৰাই ফ্ৰাই। গোটেই ৰেচিপিটো যদি চাব আপোনালোকে আৰু যদি ভাল পায় শেষত লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটোত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া হাঁহ মাংস 1/2 কেজি সৰু সৰুকৈ কাটি থোৱা আছে, অকল এবাৰ ধুলোঁ। বেছিকৈ ধুলে হাঁহ মাংস টেষ্টটো গুচি যায়। লগত লগা ইনগ্ৰিডিয়েণ্টছখিনি হ'ল নহৰু, আদা, শুকান জলকীয়া 2টা, লং, ইলাইচি, ডালচেনি, লগতে মিডিয়াম চাইজৰ পিঁয়াজ 2টা আৰু তেজপাত্তা আৰু মিডিয়াম চাইজৰ এইধৰণে 4টা আলু সৰু সৰুকৈ কাটি লৈছোঁ। এয়া নহৰু, আদা, পিঁয়াজ আৰু শুকান জলকীয়া গোটেইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ। ধুনীয়া পেষ্ট এটা বনিলে আৰু লগতে লং, ইলাইচি আৰু ডালচেনি পিচি থৈছোঁ। এতিয়া মাংসখিনি মেৰিনেট কৰিম। তাৰ কাৰণে এতিয়া যে মই গ্ৰাইণ্ড কৰি পেষ্ট বনাইছিলোঁ তাৰ অলপমান ইয়াত দি দিম আৰু অলপ মই পিছত তেলত দিবলৈ থৈ দিম। আৰু লগতে লং, ইলাইচি আৰু ডালচেনি যে পিচি থৈছিলোঁ সেয়া দি দিম। 1/2 স্পুন মিট মচলা, আপোনালোকে অলপ বেছিও দিব পাৰে। 1/2 স্পুন ৰেড চিলি পাউডাৰ, 1 স্পুন ধনিয়া পাউডাৰ, 1 স্পুন জিৰা পাউডাৰ, লগতে দি দিম 2 চামুচ মিঠাতেল। এইখিনি এতিয়া ভালধৰণে মিক্স কৰি ল'ম, আপোনালোকে হাতেদিও কৰিব পাৰে। এয়া হৈ গ'ল, এতিয়া এইখিনি এনেকৈয়ে থাকক, তেতিয়ালৈকে আমি বাকী কামকেইটা কৰি লওঁ। মাংসখিনি মেৰিনেট হোৱালে আমি আমাৰ আলুখিনি আধা ফ্ৰাই কৰি ল'ম। তাৰ কাৰণে মই ইয়াত নিমখ অলপ দি দিছোঁ, কেৰাহীত দি দিম অলপ মিঠাতেল। এয়া গৰম হ'লত মই আলুখিনি ইয়াত ফ্ৰাই কৰি ল'ম। গোটা ভাজি বনাওঁতে এইধৰণে সদায় আলুখিনি আধা ফ্ৰাই কৰি ল'ব লাগে, নহ'লে যদি ডাইৰেক্ট কেঁচা কেঁচাই দি দিয়ে পিছত আলুৰ পৰা পানী ওলায় আৰু সেয়া গোটা ভাজি হৈ নাথাকে। আৰু এয়া দেখিছেনে মোৰ আধা ফ্ৰাই হৈ গ'ল, আৰু বেছি নকৰোঁ, এইখিনি কাঢ়ি থৈ দিম কাৰণ মাংসৰ লগত আৰু অলপ সিজিবলৈ আছেই। এতিয়া সেয়া তেলতে বনাম মাংস, তাতে মই দি দিছোঁ 1 স্পুনমান পাঁচফোৰণ। পাঁচফোৰণ পকিলে এতিয়া ইয়াত যে মই পেষ্ট অলপ থৈ দিছিলোঁ এক্সট্ৰাকৈ নহৰু, আদা, পিঁয়াজৰ পেষ্ট, সেয়া দি দিছোঁ। এতিয়া এইখিনি অলপ দেৰি কাৰণে লৰাই থাকিম। লগতে দি দিম তেজপাত, এয়া ধুই পেলাই দিছোঁ। তেজপাত দিলে ধুনীয়া ফ্লেভাৰ এটা আহে। নিমখ দি দিম 1 চামুচ, এতিয়াই বেছি দি নিদিওঁ, পিছত লাগিলে টেষ্ট কৰি চাম, দৰকাৰ হৈছে যদি আৰু দিম। লগতে দিম হালধি 1 চামুচ, মই মেৰিনেট কৰোঁতে নিমখ আৰু হালধি দিয়া নাছিলোঁ, সেইখিনি এতিয়াহে দিছোঁ। এতিয়া বেলেগ আৰু একো দিব নালাগে কাৰণ অলৰেডি মই স্পাইচেছবোৰ দিয়ে থৈছোঁ। এতিয়া মাংসখিনি ইয়াত দি দিম, এইখিনি ধুনীয়াকৈ মেৰিনেট হৈ আছে। এইখিনি এতিয়া ভাল ধৰণে লৰাই দিম গোটেই মচলাখিনি যাতে ভাল ধৰণে মিক্স হৈ যায়। পানী মই একেবাৰে ব্যৱহাৰ কৰা নাই কাৰণ এইটো ড্ৰাই ফ্ৰাই হয়, একেবাৰে ল' চিমতে সিজাই আছোঁ আৰু গোটেই প্ৰচেছটোত প্ৰায় 30 মিনিটছমান লাগিব। আমাৰ মাংস অলমষ্ট সিজিলে, এতিয়াই মই আলুখিনি দি দিম ফ্ৰাই কৰা। আলুখিনি একেবাৰে শেষ 10 মিনিটৰ আগত দিব। গোটেইখিনি ভালধৰণে মিক্স কৰি যাম আৰু 10-15 মিনিটৰ কাৰণে ভালধৰণে সিজিবলৈ দিম। এয়া আমাৰ মাংস হৈছেগৈ আৰু ফাইনেলি ইয়াৰ ৰেডি হৈ গ'ল মাংস। আৰু নিহি যাওঁ, টোটেল 30 মিনিটছমান লাগিলে। তেন্তে আমাৰ টেষ্টি হাঁহৰ ড্ৰাই ফ্ৰাই বনি ৰেডি হৈ গ'ল আৰু খাবলৈ বহুতেই টেষ্টি হৈছে। মই এনেকৈ হাঁহক কাৰিতকৈ ড্ৰাই ফ্ৰাই খাই ভাল পাওঁ। আপোনালোকেও এনেকৈ বনাই চাবচোন আৰু আলহীকো ছাৰ্ভ কৰি চাব আৰু মোক জনাব নাপাহৰিব কেনেকুৱা পালে। লগতে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। এয়া চাওক, আকৌ বৰষুণ দিলে, ৰ'দ অকল খন্তেক সময় কাৰণেহে আছিলে, কিন্তু ভালেই হ'ল, নহ'লে কাৰণ ভকভকনি গৰম এটা উঠি আছিলে। আগতে যে বৰষুণ দিলে কেতিয়াবা তিতো ইমান ভাল লাগে, কিন্তু এতিয়া আৰু কেঁচুৱা আছে কাৰণে তিতিব নোৱাৰি।
মই বেমার পড়িলে হিউ পড়িব ভয় লাগে হেকানে কিন্তু এনেকে দেখিলে খুব পিটিবলে মন যায়।